মোৰ ছোৱালী ক্লাছ নাইনৰ ছাত্ৰী হয়, পঞ্চজ্যোতি আদৰ্শ জাতীয় বিদ্যালয় গুমিৰ। স্কুলত গৈ থকা অৱস্থাত মেৰগাণ্ডা অঞ্চল জাহিৰপুৰ চৰাইমাৰী অঞ্চলৰ আৰিফুল হুছেন নামৰ ল'ৰা এজনে বলপূৰ্বক বাইকত উঠাই পেলাই নি তেওঁলোকৰে সম্পৰ্কীয় মানুহ এঘৰত ৰাখিছিলে আবদ্ধ কৰি। এই কথাটো আমি গম পাই ছয়গাঁও থানাত আমি এফ আই আৰ কৰিলোঁ। ছয়গাঁও থানাৰ পৰা ষ্টেপ ল'লে ইতিমধ্যে ছোৱালী আমি নিজৰ ফালৰ পৰাও বিচাৰি আমি ছোৱালী উদ্ধাৰ কৰিলোঁ আৰু থানাৰ প্ৰচেষ্টাত ল'ৰাজনক থানালৈকে চপোৱা হ'ল, এৰেষ্ট হ'ল, ল'ৰাজন জেল হাজতলৈ গ'ল আৰু মোৰ ছোৱালীক আইনগতভাৱে যিটো প্ৰশাসনৰ যিটো এটা পদ্ধতি আৰু নিয়ম থাকে তাৰ অধীনত দুদিনৰ কাৰণে যিটো চকী একক অৱস্থান কেন্দ্ৰ তাত আমি আমিনগাঁৱত ৰাখিলোঁ দুদিন। ৰাখি বাকী আমাৰ কোৰ্টৰ আৰু যিখিনি মেডিকেল টেষ্ট গোটেই প্ৰচেছটো ক্লিয়াৰ কৰি আমি ছোৱালী কেই তাৰিখ আছিল সেইদিনাখন, 4 তাৰিখটো ঘটনা হ'ল, নেক্সট 7 তাৰিখে আমি ছোৱালী আমাৰ ঘৰলৈকে লৈ আহিলোঁ গোটেই প্ৰক্ৰিয়াটো ক্লিয়াৰ কৰি। তাৰপিছত ছোৱালী আছে, ঠিকেই আছে, আমি খুব ভাল বিহেভ কৰি আছোঁ ছোৱালীৰ লগত, ফ্ৰেংকলি আছোঁ। ইতিমধ্যে যিটো বুজিছোঁ ছোৱালীজনীৰ এটা মানে প্ৰেষ্টিজত লাগি গ'ল, এটা মান সন্মানৰ আঘাত হোৱা বুলি ভাবি তাই যোৱাকালি 5টা বজাত কলত শিৱজুৰিলৈ আত্মহত্যা কৰিলে। মিছ আফিফা ৰহমান, আফিফা ৰহমান বয়স হ'ল নাই নাই তেনেকুৱা কোনো আমি গম নাপাওঁ। মই জনাত স্কুলত গৈ থকা অৱস্থাত অপহৰণ কৰি উঠাই নি পেলাই তেওঁলোকৰ সম্পৰ্কীয় মানুহৰ তাতে ৰাখিলে, ৰাখি অলপ আ অলংকাৰ আছিল সেইখিনিও তেওঁলোক হস্তক্ষেপ কৰিছে। সেইখিনি আমি এতিয়ালৈকে পোৱা নাই, অলংকাৰখিনি। আৰু সেইটো মেইন মেটাৰ নহয়, অলংকাৰটো আমাৰ মূল কথা নহয়, মানে প্ৰসংগক্ৰমে আহিছে আৰু যে অলংকাৰখিনিও সোণৰ তেওঁলোকে হস্তক্ষেপ কৰিছে আৰু ছোৱালী আমি তাৰপৰা উদ্ধাৰ কৰি লৈ আহিল আৰু ল'ৰাজন ছাইড হৈছিল তাৰপৰা। ল'ৰাজন ছাইড হোৱাৰ পিছত থানাৰ প্ৰচেষ্টাত ল'ৰাজন এৰেষ্ট হৈছে।